আজিৰ এইটো ভিডিঅ'ত বাৰ্টকৰ নেক্সট এক্টিভিটিজসমূহ আলোচনা কৰিবলৈ লৈছোঁ। ইয়াতে নেক্সট এক্টিভিটিজ আছে 14 ৰিডিং ফৰ প্লেজাৰ আনন্দৰ বাবে পঢ়িবৰ কৈছে। ইটছ এ হট ছামাৰ ডে অৰ্থাৎ এটা দিনৰ কথা উল্লেখ কৰিছে, সেইটো বহুত গৰমৰ দিন। দ্য ছান ইজ শ্বাইনিং ব্ৰাইট তাৰ মানে সূৰ্যটো উজ্জ্বলকৈ জিলিকি আছে। Everyone is feeling the heat. সকলোৱে বহুত গৰম অনুভৱ কৰিছে। People are drinking coconut water, having ice cream and taking a rest under the shade of tree. মানুহবোৰে নাৰিকলৰ পানী খাইছে অৰ্থাৎ coconut water, having ice cream লৈছে আৰু taking rest under the shade of tree আৰু গছৰ ছাঁত ৰেষ্ট লৈছে অৰ্থাৎ জিৰাইছে। তাৰ পৰা আছে two birds are sitting on the branch of a tree. দুটা চৰাইয়ে গছৰ ডালত বহি আছে। They are very thirsty. সিহঁতি বহুত পিয়াহত আছে। They are unable to find water anywhere আৰু সিহঁতি অসহায় হৈ তাহাঁতি ক'তো পানী বিচাৰি পোৱা নাই। A little girl is standing under the tree and listening to their discussion. এজনী সৰু ছোৱালীয়ে গছৰ তলত ৰৈ পিনি কথা কিছুমান সিহঁতৰ শুনি আছিল অৰ্থাৎ কথাখিনি সিহঁতৰ শুনি আছিল। She is feeling sorry for them. তাই বহুত দুখী অনুভৱ কৰিলে সিহঁতৰ বাবে। And is rushing back home to bring them a bowl of water. আৰু তাই ঘৰলৈ আহিলে আৰু ঘৰৰ পৰা এটা পাতিত পানী লৈ আহিলে সিহঁতৰ বাবে। She brings a bowl of water and place it under the tree. আৰু গছৰ তলত সেই পানীৰ বাতিটো ৰাখিলে। The birds see the bowl of water and come down and refresh themselves with that water. তাহাঁতি বাতিটো দেখি তললৈ নামি আহিল আৰু আহি পিনি নিজে তেওঁলোকে পানী গ্ৰহণ কৰিলে অৰ্থাৎ নিজকে পিয়াহমুক্ত কৰিলে। They are very happy and fresh now. তাহাঁতি এতিয়া বহুত সুখী হ'ল আৰু বহুত শান্ত হ'ল অৰ্থাৎ চৰাইকেইটা সতেজ হ'ল। They thank the little girl for her kindness. ছোৱালীজনীয়ে যিটো দয়া দেখালে সেই তাৰ কাৰণে সিহঁতি ধন্যবাদ দিছে। She goes back happily and tells her mother about the incident. তাই আকৌ ঘৰলৈ গ'ল সুখী মনেৰে বা আনন্দ মনেৰে তাই ঘৰলৈ গ'ল আৰু তাই মাকক এই যিটো ঘটনা হৈছিলে এই ঘটনাৰ বিষয়ে ক'লে। Mother is very happy অৰ্থাৎ মাকো বহুত হেপী হ'ল। To hear that and appreciate her for the good deed. অৰ্থাৎ গতিকে যিটো ভাল কাম এটা কৰি দেখালে তাই সেই কামটোৰ কাৰণে বহু আনন্দ হ'ল মাকে। They tells her people should always help others in need. আৰু তাইক ক'লে মানুহে সহায় কৰিব লাগে সদায় যিসকল মানুহ অভাৱনীয় থাকে।